নমস্কাৰ বন্ধু বান্ধৱীসকল তোমালোক সকলোকে মোৰ ইউটিউব চেনেল কুইক ক্লাছলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি আমি ডিছকাছ কৰিম HSLC ক্লাছ 10 লেসন 3 টু ষ্টৰিজ এবাউট ফ্লাইং বাই কুইক ক্লাছ হা ষ্টাৰ্ট কৰোঁ Question number 1 Why was the young seagull afraid to fly? Do you think all the young birds are afraid to make their first flight or are some birds more timid than others? Do you think a human body also find its challenge to take its ধাউনি হ'ব এনে ধৰণৰ সৰু সিগাল চৰাইটোৱে উৰিবলৈ কিয় ভয় কৰিছিল তুমি ভাবানে সকলো সৰু চৰাই উৰিবলৈ ভয় কৰে নে কিছুমান প্ৰজাতি চৰাইহে ভয়াতুৰ থাকে তুমি কি ভাবা যে কেঁচুৱা লৰা ছোৱালীও নিজৰ প্ৰথম খুস্তি দিওঁতে ভয় কৰে নেকি হা ইয়াৰ এনসাৰটো হ'ব এনে ধৰণৰ The young seagull was feared of failing and hurting himself thus he was afraid to fly He had lack of confidence on his wings then it would not support him while flying. আৰু দুই নম্বৰ পইণ্টটো হ'ব এনে ধৰণৰ It is necessary to do some things for the first time as it is full of challenge. All the birds must be afraid to make their first flight. Similarly, a human body is also afraid to taking the first step to find its changing when he learn to crawl or stand up without support কাৰো সহায় নোহোৱাকৈ যেতিয়া মানুহ এজনো বা এটা শিশু উঠি হ'ব চেষ্টা কৰে তেতিয়া হিউ তাৰ কাৰণেও এটা চ্যালেঞ্জিং বা এটা ভয়ৰ কাৰণ হৈ পৰে ইয়াত অসমীয়াত ভাগন্ত হ'ব এনে ধৰণৰ সৰু সিগাল চৰাইটোৱে পৰি দুখ পোৱাৰ বাবে ভয় কৰিছিল আৰু তাৰ নিজৰ পাখি দুখনিৰ ওপৰতে তাৰ বিশ্বাস নাছিল আৰু হি ভাবিছিল যে উৰিব পৰা সময়ত পাখি দুখনে তাক কোনো ধৰণৰ সঁহাৰি নিদিবও পাৰে আৰু দুই নম্বৰ পইণ্ট হ'ব এনে ধৰণৰ স্বভাৱগতভাৱে প্ৰথমতে কিবা এটা কাম কৰিবলৈ লওঁতে সকলো প্ৰত্যাহ্বানৰ সন্মুখীন হয় মানে বিপদ আপদৰ সন্মুখীন হ'ব গতিকে সকলো চৰাইয়ে প্ৰথম উৰণৰ সময়ত ভয়ৰ সন্মুখীন হয় ঠিক সেইদৰে শিশু এটাও প্ৰথম খোজ বা বাগৰ হলাব ধৰোতে ভয়ৰ সন্মুখীন হ'ব লগা হয় চৰাইটোৰ ক্ষেত্ৰতো যি ধৰণৰ সমস্যাৰ সন্মুখীন হৈছিল তেতিয়াহ'লে আমি গম পালোঁ যে শিশুটোৰ ক্ষেত্ৰতো এনে ধৰণৰ সমস্যাৰে বা ভয়ৰ সন্মুখীন প্ৰথম অৱস্থাত হয় আহা নেক্সট পইণ্ট Question number 2 The sight of the food made him what does this suggest What compelled the young seagulls to finally fly? খোৱা বস্তুৰ দৃশ্যবোৰ তাক বাৰুকৈ মোহিত কৰিছিল এই কথাষাৰ কি বুজাইছে সৰু সিগাল চৰাইটোৱে কিহে উৰিবলৈ বাধ্য কৰাইছিল ইয়াৰ এনসাৰটো হ'ব এনে ধৰণৰ The young seagull who suffered from hunger because so happy after seeing the food before his eyes that his mother carried in her breast. His hunger overpowered his fear of the great expanse of sea beneath the cliff of compel him to fly আৰু এখন ভাগন্ত হ'ব এনে ধৰণৰ সৰু সিগাল চৰাইটোৱে ভোক কষ্টৰে দিন পাৰ কৰিছিল আৰু মাকে কঢ়িয়াই অনা খাদ্যবোৰ তাৰ মনত আনন্দ দিছিল তাৰ ভয় নাইকিয়া কৰিছিল আৰু তাক উৰিবলৈও এই সময়ত বাধ্য কৰাই দিছিল মনত ৰাখিবা Question number 3 They were beckoning to him calling the shrilly Why did the seagull's father and mother threaten him and cajole him to fly ইহঁতে তাক ইটিকিং কৰিছিল ভয়াতুৰ বুলি কৈ সিগালটোৱে মাক দেউতাকে তাক কিয় ভয় খুৱাইছিল ল আৰু উৰিবলৈ বাবে ফুসলাইছিল Seagull's parent had tried to everything but he was reluctant to fly due to fear of falling down He looked at his brother and sister but would not make any effort That is why the entire family had left him alone and threatened and cajoled him to come but every effort went in vain সিগালৰ মাক দুটাকে তাক উৰাবলৈ চেষ্টা কৰি কৰি হাৰি গৈছিল কিয়নো হি পৰি যোৱাৰ ভয়তে উৰিব পৰা নাছিল হি নিজৰ ককাইক বাইকক হতক দেখিও উৰিবলৈ চেষ্টা কৰা নাছিল হেয়াবে তাৰ পৰিয়ালে তাক এৰি যোৱাৰ ভয় দেখুৱাইছিল আৰু উৰিবৰ বাবে টুখামুদু কৰিছিল কিন্তু সকলো প্ৰচেষ্টা বিফল হৈ গৈছিল মনত ৰাখিবা যদি ভিডিঅ' চাই ভাল পাইছা লাইক সাবস্ক্ৰাইব আৰু চেনেলটো ফলো কৰিবলৈ নাপাহৰিবা বন্ধু বান্ধৱীসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা আহা নেক্সট পইণ্ট Question number 4 Have you ever had a similar experience where your parents encouraged you to do some things that you were too scared to try discuss this in pair or groups তোমাৰ জীৱনতো এনে কিবা অভিজ্ঞতা আছে নেকি য'ত তোমাৰ অভিভাৱকে তুমি ভয় কৰি থকা কামটো কৰিবলৈ উৎসাহ যোগাইছে নিজৰ দলৰ সৈতে আলোচনা কৰা ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব এনে ধৰণৰ Yes I had similar experience while learning to ride a bicycle in class 3 At the very first step of the learning,
I fell down from the cycle every time, and it creates a fear of cycling, and later it became difficult to overcome it. Now, amount of provoking and cajoling could let me try it again, but my father encouraged me to overcome the fear and helped me, as he was a demand on my learning cycling. He took me on the mountaineer village and made me sit and asked me to put my hands on the handles of feet on the pedal. If speed down, and I enjoy it without fear, which develop my confidence. Does it overcome my fear of cycling and started riding a cycle after a few practiced? এখন ভাষণটি হ'ব এনেধৰণৰ তৃতীয় শ্ৰেণীত পঢ়ি থকা সময়ত তো মোৰো এনেধৰণৰ এক অভিজ্ঞতা হৈছিল প্ৰথমতে চাইকেল শিকাৰ আৰম্ভ কৰোঁতে মই চাইকেলৰ পৰা প্ৰতিবাৰে পৰি গৈছিলোঁ এই কথাষাৰো মোৰ মনত ভয় আৰু সৃষ্টি কৰিছিল আৰু পাছলৈ এই ভয়ৰ ওপৰত জয় লাভ কৰাটো অসম্ভৱ হৈ পৰিছিল ঘৰৰ সকলোৱে চাইকেল চলাবলৈ যি সাহস দিছিল সেইবোৰো একো কাম দিয়া নাছিল তথাপিও মোৰ দেউতাই আকুৰগুজ আছিল যে মোক চাইকেল চলাবলৈ শিকাবই তেওঁ মোক গাঁৱলৈ লৈ গৈছিল আৰু চাইকেল চলাবলৈ শিকাইছিল লাহে লাহে মই চাইকেল চলাই ভাল পোৱা হলো আৰু এইদৰে মোৰ ভয়টো নাইকিয়া হৈ গৈছিল মোৰ ৰাখিবা আজি লাষ্ট কোৱেশ্চন নম্বৰ 5 in this case of a bird flying seem a natural act and a foregone conclusion that is should succeed in the example you have given in the answer to the previous question was your success granted or was it important for you to try regardless of the possibility of failure সিগালৰ ক্ষেত্ৰত হোৱা ভয় নাইকিয়া হোৱা প্ৰাকৃতিক আছিল আৰু তুমি আগবঢ়োৱা উদাহৰণ ভিত্তিত তোমাৰ জয় নিশ্চিত আছিলনে ইয়াৰ এনসাৰ হ'ব এনেধৰণৰ we faced some problems in the initial stage while learning a new skill due to the fear or failure or hesitate to perform a task or to do something new in case of the seagulls his parents cajoled him to fly in the example I have given in the answer or a previous question it was cajoled by my father to learn cycling so at that stage I want to learn cycling as it was very important for me to overcome my fear yes my success was so at the stage I want to learn cycling as it was very important for me to overcome my fear yes my success was granted because if someone is determined to do some things then success is assured moreover as said practice make a man perfect আৰু অসমীয়া ভাঙনিটো হ'ব এনেধৰণৰ আমি সকলোৱে প্ৰাথমিক পৰ্যায়ত কিবা এটা নতুন কাম শিকিবলৈ লওঁতে সমস্যাৰ সন্মুখীন হওঁই কেতিয়াবা হাৰি যোৱাৰ ভয়তো নতুন কাম কৰিবলৈ ভয় কৰোঁ সিগালটোৰ ক্ষেত্ৰতো তাৰ অভিভাৱকে যি উৰিবলৈ বাবে তাক টুখামুট কৰিছিল মোৰ ক্ষেত্ৰতো একেই হৈছিল যেতিয়া মই চাইকেল চলাবলৈ শিকিছিলোঁ দেউতাকে সাহস দিছিল যদিও হয় মোৰ জয়ৰ নিশ্চিত আছিল কিন্তু মই দৃঢ় প্ৰতিজ্ঞ আছিলোঁ চাইকেল শিকিবলৈ মানুহে যেতিয়া সফলতাৰ বাবে প্ৰতিজ্ঞবদ্ধ হয় তেতিয়া কোনো বস্তুৱে প্ৰতিবন্ধকতাৰ সৃষ্টি কৰিব নোৱাৰে মানে প্ৰতিবন্ধকতাৰ বাধা মনত ৰাখিবা বাধা সৃষ্টি কৰিব নোৱাৰে যদি ভিডিঅ' চাই ভাল পাইছা লাইক সাবস্ক্ৰাইব আৰু চেনেলটো ফলো কৰিব নাপাহৰিবা বন্ধু বান্ধৱীসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিবা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ পুনৰ লগ পাম নেক্সট ভিডিঅ'ত